Hello students, welcome to the channel. মই কল্পজ্যোতিৰ পৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰচাইজ 2.2 কুৱেশ্যন নম্বৰ 13 ডিছকাছ কৰিম। কুৱেশ্যন নম্বৰ 13টো তোমালোকৰ এক্সামৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয়, ঠিক আছে? আৰু এইটো কেনেকৈ কৰিব লাগে আমি চাওঁ আহা। 13ত তোমাক কৈছে আলফা এণ্ড বিটা আৰ দ্য জিৰ'ছ অফ দ্য পলিনমিয়েল। এটা পলিনমিয়েলৰ আলফা আৰু বিটা জিৰ'ছ হয় বুলি কেনে কৈছে। দেন ফাইণ্ড দ্য ভেলুজ অফ দ্য ফলোয়িং। কেইবাটাও কুৱেশ্যন দিছে, 5টা কুৱেশ্যন দিছে আমাক, এই 5টাৰ ভেলু উলিয়াব কৈছে, ঠিক আছে? আৰু আমাক কৈছে যে আলফা এণ্ড বিটা এই পলিনমিয়েলটো ax² প্লাছ bx প্লাছ c এই পলিনমিয়েলটো জিৰ'ছ হয়। তো আলফা প্লাছ বিটা কৰিলে আমি কি পাওঁ? আগৰ কুৱেশ্যনকেইটাত আমি কৰি আহিছোঁ মাইনাছ b/a পাওঁ, আৰু আলফা ইনটু বিটা প্ৰডাক্ট কৰিলে কি পাওঁ আমি? c/a পাওঁ, হয়নে? অ'কে, এতিয়া কুৱেশ্যনকেইটা কৰোঁ আহা। ফাৰ্ষ্ট কুৱেশ্যনটো আমাক ওলাব কৈছে আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰৰ ভেলিউ। অ'কে, কেনেকৈ ওলাম? আমি এটা ফৰ্মুলা জানো। ফৰ্মুলা আমি এডভান্স মেথছৰ ষ্টুডেণ্ট নহয় যদি আমি নাজানো, কিন্তু এডভান্স মেথছৰ ষ্টুডেণ্ট হয় যদি আমি আগৰ পৰাই জানিম যে a স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইকুৱেলছ টু কি হয়? a প্লাছ বি হোল স্কুৱেৰ মাইনাছ 2ab বুলি কিনে, ঠিক আছে? এইটো তোমালোকৰ নতুন ফৰ্মুলা নহয়, তোমালোকে এই ফৰ্মুলাটো পাই আহিছা। a প্লাছ বি হোল স্কুৱেৰ ফৰ্মুলাটো পাই আহিছা তোমালোকে। কেনেকৈ লিখা a প্লাছ বি হোল স্কুৱেৰ? a স্কুৱেৰ লিখা, তাত প্লাছ 2ab লিখা, তাৰপিছত প্লাছ বি স্কুৱেৰ লিখা। এতিয়া যদি এটা ছাইডত অনলি ওৱান ছাইডত তুমি যদি a স্কুৱেৰ আৰু বি স্কুৱেৰ থৈ দিয়া, তেতিয়াহ'লে এই 2abটো এইফালে বেলেগ এটা ফালে আহি যাবনে? চোৱা, এনেকুৱা হৈ যাবনে? a প্লাছ বি হোল স্কুৱেৰ ইকুৱেলছ এই 2abটো লেফ্ট হেণ্ড ছাইড আহি গ'লে মাইনাছ 2ab হৈ যাবনে? তো এইফালে a স্কুৱেৰ প্লাছ বি স্কুৱেৰ থাকিব। তো এইটোৱে a স্কুৱেৰ প্লাছ বি স্কুৱেৰ আইডেণ্টিটি হয়, a প্লাছ বি হোল স্কুৱেৰ মাইনাছ 2ab, ঠিক আছে? এই বস্তুটো আমি ইয়াত ইউজ কৰি দিব লাগে। এতিয়া ইয়াত আমাক আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰ আছে, তো চ' মানে a স্কুৱেৰ প্লাছ বি স্কুৱেৰ আছে, তো আমি কি লিখিম? a প্লাছ বি হোল স্কুৱেৰ মাইনাছ 2ab বুলি কেনে, 2 আলফা বিটা বুলি কেনে, ঠিক আছে? ইমান লিখি কেনে বাছ ভেলুটো বহাই দিম। চ' আলফা প্লাছ বিটাৰ ভেলুটো কিমান হয়? মাইনাছ b/a হয়, আৰু ইয়াত স্কুৱেৰ হৈ আছে কাৰণ স্কুৱেৰ দিব লাগিব, আৰু আলফা বিটাৰ ভেলুটো কি হয়? c/a হয়, ঠিক আছে? আৰু এতিয়া আমি অলপ চিম্প্লিফাই কৰি দিম, b স্কুৱেৰ আৰু এইফালে কি হৈ যাব? a স্কুৱেৰ আৰু মাইনাছ 2c/a। এলচিএম ল'লোঁ, আৰু এটা লাষ্ট ষ্টেপ আমাৰ a স্কুৱেৰ আৰু a এলচিএমটো আমাৰ a স্কুৱেৰ হ'ব। ইয়াত তুমি b স্কুৱেৰ পাই যাবা মাইনাছ 2, ইয়াত a স্কুৱেৰ কৰিলোঁ, তো a এটা মাল্টিপ্লাই কৰিলোঁ, তো ওপৰটো a এটা মাল্টিপ্লাই হৈ যাব। বাছ তোমাৰ ইমানটো কৰিব লাগিব। কুৱেশ্যন নম্বৰ 1 ডান, ঠিক আছে? বুজি পালা? একদম চিম্পল। ছেকেণ্ড কুৱেশ্যনটো কি আছে চাওঁ আমি। আমাক ফাৰ্ষ্টটো আমি কৰিলোঁ, ছেকেণ্ডটো কৈছে আলফা স্কুৱেৰ আলফা বিটা বিটা স্কুৱেৰ। অ'কে, আমি কুৱেশ্যনটো পঢ়ি ল'লোঁ, আমি লিখি লওঁ এতিয়া। ছেকেণ্ডত আমাক কৈছে আলফা স্কুৱেৰ প্লাছ আলফা বিটা প্লাছ বিটা স্কুৱেৰ ভেলুটো, ঠিক আছে? অ'কে, এতিয়াও আমি কি কৰিম? আমি এই আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰ জেগাত আমি ফৰ্মুলাটো বহাই দিম। এইটো চোৱা, ওচৰত লিখি লৈছোঁ মই, আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰ প্লাছ আলফা বিটা, ঠিক আছে? তো আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰ মানে a স্কুৱেৰ প্লাছ বি স্কুৱেৰ হয়। তো a স্কুৱেৰ প্লাছ বি স্কুৱেৰ হ'লে আমি এইটো ফৰ্মুলা বহাম বুলি শিকাইছিলোঁ। এইটো a স্কুৱেৰ প্লাছ বি স্কুৱেৰ হ'লে আমি এইটো বহাম, কি বহাম? a প্লাছ বি হোল স্কুৱেৰ মানে আলফা প্লাছ বিটা হোল স্কুৱেৰ, তাৰপিছত মাইনাছ 2 আলফা বিটা হৈ গ'ল। আৰু এটা চব প্লাছ আলফা বিটা আছে নহয়, সেইটো প্লাছ আলফা বিটা বুলি বহাই দিব লাগিব। অ'কে, চ' আলফা প্লাছ বিটা হোল স্কুৱেৰ থাকি যাব, আৰু মাইনাছ 2 আলফা বিটা আৰু প্লাছ 2 আলফা বিটা হ'লে মানে অভাৰঅল তুমি পাই যাবা মাইনাছ আলফা বিটা বুলি কেনে, হয়নে? মাইনাছ প্লাছ মাইনাছ কৰিব লাগিব, 2 আৰু 1 মাইনাছ কৰিলে 1 হয়। এতিয়া ভেলু বহাই দিয়া, আলফা প্লাছ বিটা জেগাত আমি কি বহাব পাৰোঁ? মাইনাছ b/a বহাব পাৰোঁ, আৰু আলফা জেগাত আমি কি বহাব পাৰোঁ? c/a বহাব পাৰোঁ, ঠিক আছে? চ' এইটো তোমাৰ b স্কুৱেৰ হৈ যাব, এইটো তোমাৰ a স্কুৱেৰ হৈ যাব মাইনাছ c/a। দেন উই উইল টেক এলচিএম, a স্কুৱেৰ হৈ যাব এলচিএম, b স্কুৱেৰ মাইনাছ a এটা তলত ইনটু হ'ল, তো ওপৰটো এটা ইনটু হ'ব ac। অ'কে, দিছ ইজ আনচাৰ ফৰ দি ছেকেণ্ড কুৱেশ্যন। বুজি পালে? একেবাৰে চিম্পল আছিলে। থাৰ্ড কুৱেশ্যনটো কৰোঁ। থাৰ্ড কুৱেশ্যনত তোমাক কি দিছে? থাৰ্ড কুৱেশ্যন তোমাক আলফা স্কুৱেৰ বিটা তাৰপিছত আলফা বিটা স্কুৱেৰ। অ'কে, আমাক কৈছে আলফা স্কুৱেৰ বিটা প্লাছ আলফা ইনটু বিটা স্কুৱেৰ। এইটো আছিলে কুৱেশ্যনটো, আকৌ এবাৰ চাই লওঁ হা, ভেৰিফাই নহ'লে এনেই কাটিব লাগিব। আলফা স্কুৱেৰ বিটা আলফা বিটা স্কুৱেৰ, ঠিক আছে? অ'কে, ইয়াত আমি কি কৰিম? ইয়াত আমি আলফা বিটাটো কমন লৈ ল'ম। অ'কে, আলফা বিটা কমন লৈ ল'লোঁ। ইয়াত তোমাৰ দুটা আলফা আছিলে, চ' এটা আলফা থাকি গ'ল, আৰু ইয়াত আলফা বিটা আলফাটো লৈ কমনে গ'লোঁ, বিটা দুটা আছিলে, এটা কমন ল'লোঁ, এটা থাকিলে, ঠিক আছে? চিম্পল। আলফা বিটা জেগাত আমি কি বহাব পাৰোঁ? আলফা ইনটু বিটা জেগাত c/a বহাব পাৰোঁ, আৰু আলফা প্লাছ বিটা জেগাত মাইনাছ b/a বহাব পাৰোঁ, একেবাৰে ইজি। দেন তোমাৰ মাইনাছ bc হৈ যাব, আৰু a ইনটু a স্কুৱেৰ হৈ যাব। দিছ ইজ ইয়ৰ আনচাৰ অফ দি থাৰ্ড কুৱেশ্যন, ঠিক আছে? ভেৰি চিম্পল, ইজিয়েষ্ট ওৱান। দেন আমি নাম্বাৰ 4টো চাওঁ।
অ'কে 4টো অলপ কমপ্লেক্স হ'ব কি কৈছে আমাক আলফা মাইনাছ বিটা ভেলুটো ওলাব কৈছে আমাক কৈছে আলফা মাইনাছ বিটা ভেলুটো ওলাব কৈছে এইটো নাম্বাৰ 3 আলফা মাইনাছ বিটা ভেলুটো কিয় হ'ব এইটো সুধিছে চ' এইটো আমি অকণমান বেলেগ ধৰণে কৰিম আমি কি কৰিম আমি লিখিম উই ন' আমি এইটো এ মাইনাছ বি হোল স্কুৱেৰ ফৰ্মুলা লগাই দিম আলফা মাইনাছ বিটা হোল স্কুৱেৰ ফৰ্মুলাটো ঠিক আছে কি হ'ব এ মাইনাছ বি হোল স্কুৱেৰ ফৰ্মুলাটো a minus b whole square equals to a square minus 2ab plus b square ঠিক আছে এইবিলাক মই অলপ ফাষ্ট কৈছোঁ কাৰণ ফৰ্মুলাখিনি অলৰেডি জানে এতিয়া মই এইটো চোৱা আলফা স্কুৱেৰ আৰু বিটা স্কুৱেৰ এইটো জেগাত ওচৰত লিখি ল'ম আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰ বুলি লিখি ল'ম আৰু মাইনাছ 2 আলফা বিটাটো মই ছাইডত লিখিম দেন কি কৰিম জানিছাই তোমালোকে আলফা স্কুৱেৰ আৰু বিটা স্কুৱেৰ ভেলুটো বহাই দিম ইয়াৰ জেগাত a স্কুৱেৰ প্লাছ বি স্কুৱেৰ এতিয়া যে মই কৈছিলোঁ নতুনকৈ এটা ফৰ্মুলা দিছোঁ বুলি কেনে একেটাই হয় বুলি তো এইটো হ'ব কি a প্লাছ বি হোল স্কুৱেৰ মাইনাছ 2ab হয়নে আৰু এটা মাইনাছ 2 আলফা বিটা আছে এইটো ফৰ্মুলা বহালোঁ এইটো ইয়াত লিখি লৈছিলোঁ যে মই এইটো a স্কুৱেৰ প্লাছ বি স্কুৱেৰ জেগাত কি বহাব পাৰোঁ a প্লাছ বি হোল স্কুৱেৰ মাইনাছ 2ab ঠিক আছে ন সেইটো ফৰ্মুলা বহাইছোঁ বেলেগ একো কৰা নাই তোমাক দেন আমি এইটো ফাৰ্ডাৰ সলভ কৰোঁ আলফা মাইনাছ বিটা হোল স্কুৱেৰ ইকুৱেলছ টু আলফা প্লাছ বিটা হোল স্কুৱেৰ মাইনাছ আলফা বিটা মাইনাছ 2 আলফা বিটা কিমান হ'ব মাইনাছ 4 আলফা বিটা হৈ যাব 2 প্লাছ 2 4 হয়নে দেন আলফা মাইনাছ বিটা হোল স্কুৱেৰ ইকুৱেলছ টু এতিয়া আলফা প্লাছ বিটা জেগাত মই কি লিখিব পাৰোঁ মাইনাছ বি বাই এ বুলি লিখি দিব পাৰোঁ হয় নাই এইটো জানো আমি আৰু আলফা বিটা জেগাত কি লিখিব পাৰোঁ চি বাই এ বুলি লিখি দিব পাৰোঁ ঠিক আছে দেন আলফা মাইনাছ বিটা হোল স্কুৱেৰ ইকুৱেলছ টু এইটো বি স্কুৱেৰ হৈ যাব আৰু এইটো তোমাৰ কি হৈ যাব এইটো তোমাৰ এ স্কুৱেৰ হৈ যাব মাইনাছ 4c বাই এ দেন অলপমান আৰু দুটা তিনিটা ষ্টেপ আছে বেছি নাই এটা আমি লৈ ল'ম এলচিএম এ স্কুৱেৰ আৰু এ এলচিএম হৈ যাব এ স্কুৱেৰ এইটো বি স্কুৱেৰ এজ ইট ইজ থাকিব তো এই তলৰ এটো এ স্কুৱেৰ হৈ গ'ল তো এ এটা মাল্টিপ্লাই কৰিবলৈ গ'ল তো ওপৰটো এ ইনটু হ'লে কি হ'ব 4ac হৈ যাব ঠিক আছে আমাক চোৱা আলফা মাইনাছ বিটাই হোল স্কুৱেৰৰ ভেলু উলিয়াব কোৱা নাছিলে আমাক কৈছিলে যে আলফা মাইনাছ ভেলু কিমান তো স্কুৱেৰটো ৰাইট হেণ্ড ছাইডত গ'লে তোমালোকে জানা এনেকৈ ৰুট দিব লাগে ৰুট দি কেনে প্লাছ মাইনাছ দি কেনে এই ভেলুটো তোমাৰ আণ্ডাৰ ৰুটৰ ভিতৰত আহি যাব ঠিক আছে তাৰপাছত আমি কি লিখিম আমি লিখিম প্লাছ মাইনাছ আণ্ডাৰ ৰুট বি স্কুৱেৰ মাইনাছ 4ac আৰু এই দুটা আছিলেতো এ স্কুৱেৰ আছিলে তো স্কুৱেৰৰ বাহিৰত আহিলে এটাই বাহিৰত আহি গ'ল তো দিছ ইজ ইয়ৰ আনচাৰ অফ দি ফ'ৰ্থ কুৱেশ্যন ঠিক আছে এইটো অকণমান কমপ্লেক্স তোমালোক লাগিব পাৰে বাট অলপ প্ৰেক্টিছ কৰিবা ভালকৈ চাবা কেনেকৈ মই কি ষ্টেপছখিনি কৰি আছোঁ কপি নোট ডাউন কৰি কিনে দুবাৰ তিনিবাৰ প্ৰেক্টিছ কৰিবা দেন পাৰি যাবা ঠিক আছে ইমান বেছিও হাৰ্ড নহয় অ'কে আৰু এক্সামত এনেকুৱা ধৰণে কুৱেশ্যন দিয়ে তোমাক মানে অকণমান যাতে মানে এবাৰ ষ্টুডেণ্টবিলাকে কৰিব নোৱাৰে ঠিক আছে চ' সেইকাৰণে এইটো তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় তো স্কিপ নকৰিবা দেন আৰু এটা কুৱেশ্যন আছে আমি কৰি লওঁ সেইটো কুৱেশ্যনটো আমাক লাষ্টত কৈছিলে যে আলফা স্কুৱেৰ বিটা স্কুৱেৰ মাইনাছ আলফা বিটা দিছিল বুলি কেনে ঠিক আছে নাম্বাৰ 5 আমাক কৈছে যে আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰ তাৰপিছত মাইনাছ আলফা বিটা হয়নেতো আৰু এবাৰ চাই লওঁ চেক কৰি লওঁ য়েছ আলফা স্কুৱেৰ বিটা স্কুৱেৰ মাইনাছ আলফা বিটা মাইনাছ আলফা বিটা অ'কে লেটছ ষ্টাৰ্ট টু চল্ভ দিছ এইটো একেইটাই আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰ জেগাত মই কি বহাই আছোঁ গোটেইকেইটাত একেই বহাই আছোঁ মই এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ ফৰ্মুলাটো বহাই আছোঁ এ প্লাছ বি হোল স্কুৱেৰ মাইনাছ 2ab হয়নে আৰু এইটো মাইনাছ আলফা বিটা এটা আমাৰ আগৰ পৰা বহি আছে দেন আলফা প্লাছ বিটা হোল স্কুৱেৰ আচ্ছা ৰেড পেইণ্টে কৰি দিলোঁ একো নাই দিয়া মাইনাছ 2 আলফা বিটা মাইনাছ 3 আলফা বিটা হৈ যাব এইটো হয়নে তাৰপিছত আমি কি কৰিম আলফা প্লাছ বিটা জেগাত মাইনাছ বি বাই এ বহাই দিম আৰু আলফা বিটা জেগাত কি বহাই দিম চি বাই এ বহাই দিম ঠিক আছে চ' এইটো বিটো স্কুৱেৰ হৈ যাব এটো স্কুৱেৰ হৈ যাব মাইনাছ 2c বাই এ ঠিক আছে অলমষ্ট গোটেইকেইটা তোমাৰ আনচাৰটো ছেমে দি আছে এইটো এ স্কুৱেৰ আৰু এ এলচিএম হ'ব এ স্কুৱেৰ এইটো বি স্কুৱেৰ মাইনাছ 2 আৰু এ চি ঠিক আছে দিছ ইজ ইয়ৰ আনচাৰ অফ দি ফিফ্থ কুৱেশ্যন ফিফ্থটো একেবাৰে ইজি আছিলে অ'কে বুজি পালা গোটেইকেইটা মই তোমালোকক ভালদৰে বুজাই দিব পাৰিলোঁ চাগে তোমালোকে ভিডিঅ'টো ৰিপিট কৰি কেনে আকৌ এবাৰ ভালকৈ নোট ডাউন কৰি লোৱা গোটেইখিনি কুৱেশ্যনছ নট ছ' টাফ কুৱেশ্যন অ'কে থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' যদি ভিডিঅ'টো তোমাক হেল্প কৰিলে অকণমানো দেন এটা লাইক কৰিব নাপাহৰিবা এণ্ড কমেণ্ট কৰিবা হাউ আই কেন ইম্প্ৰুভ মাই ভিডিঅ'ছ আৰু শ্বেয়াৰ ইট উইথ ইয়ৰ ফ্ৰেণ্ডছ এণ্ড ইফ ইউ আৰ নিউ টু চেনেল দেন ডু ছাবস্ক্ৰাইব Thank you for watching. See you in the next video. Okay. Bye bye.